Namaskar. Good morning, 18 ole swagot amaro studio t ma papuri. AMCHত nikhal swasthya porikha Sumi Tarkik aru Omlan Borar. Niyomiya swasthya porikha korale tiniu obhijuktor swasthya porikhar ontot punor Dibrugarhor Hodor thanalo niya hoy tiniuke. Nikhal 11:30 bajar pra 1:30 bajalike swasthya porikha korua hoy tiniu goraki obhijuktor. Sumi Tarkik ba bisalor khondorpor hehutia kisu khobor je AMCHত nikhal swasthya porikha korua hoy Sumi Tarkik aru Tarkik Borar bhatru Omlan Borak niyomiya swasthya porikhar অন্তত তিনিও অভিযুক্তক ডিব্ৰুগড় সদৰ থানালৈ লৈ যোৱা হয় ইয়া নিখাৰ ভাগত তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছে 11 বজাৰ পৰা 1:30 বজালৈকে স্বাস্থ্য পৰীক্ষা কৰা হৈছে তিনিওকে আৰু তাৰ পিছত তেওঁলোকক সদৰ থানালৈ লৈ যোৱা হয় জেসিম আহমেদ আছে আমাৰ হৈতে ফোন যোগে সংযুক্ত হৈ অধিক জনাব জেসিম হয় নিশ্চয় ইয়া আসলে নিয়মীয়া যে স্বাস্থ্য পৰীক্ষা কৰা হয় আসলে আৰক্ষী কাষ্টডিত থাকিলে যিসকল অভিযুক্ত আৰু সেই অনুযায়ী আসলে কালি নেকৈ সুমি কালি নিখাৰ ভাগত আৰু সুমি তাৰকিক আৰু অমলানক লৈ যোৱা হৈছিলে দীঘলীয়া সময় আচলতে প্ৰায় ডেৰ ঘণ্টাৰ পৰা দুঘণ্টা স্বাস্থ্য পৰীক্ষাত লাগিছে তেওঁলোকৰ আৰু এটা কথা দেখিবলৈ পোৱা গৈছে যে সুমিৰ কাষত তাৰকিকে সুমিক নিজৰ হাতেৰে আচলতে খুব আচলতে সেই সাহস দি আচলতে লৈ গৈছে হাতত ধৰি লৈ গৈছে আচলতে এগৰাকী মহিলা ভাঙি পৰে এনেকুৱা ক্ষেত্ৰত আৰু সেই দৃশ্যও দেখা গৈছে ভালকৈ ভিজুৱেলসমূহ যদি চোৱা যায় তেতিয়াহ'লে দেখা যায় যে তাৰকিকে সুমিক যথেষ্ট নিজৰ পত্নী যিহেতু কাষত থাকিব লাগে তেনেধৰণে আচলতে সেই সময়তো আৰক্ষীৰ লগত গৈ থাকোঁতেও কিন্তু সেই দৃশ্য দেখা গৈছে যেতিয়া সাংবাদিকে প্ৰশ্ন সুধিছে তেতিয়াও খুব ওচৰত আছে আচলতে তাৰকিক আৰু এই দৃশ্য আচলতে এটা কথা দেখা যায় যে এনেধৰণৰ সময়ত আচলতে ভাঙি পৰাৰ কথাবোৰ থাকে বিভিন্ন প্ৰসংগ থাকে তেনেকুৱা সময়ত আচলতে সাহস মানুহৰ কমি যায় যিয়ে নহওক যিয়েই অভিযোগ নাথাকক কিন্তু মানুহৰ যি সংগ আচলতে থাকে সেই সংগসমূহ এই সময়ত প্ৰয়োজন সেয়াই তাৰকিকে লগত থাকি আচলতে দিয়াৰ দৃশ্য দেখা গৈছে আৰু বাকী কথাসমূহ এনেকুৱা যে এয়া নিয়মীয়া ৰুটিন আচলতে হেৰি চেকআপ হয় আৰু এনেধৰণে কণ্টিনিউয়াছ প্ৰচেছ এটা হৈ আছে আৰু দুদিনমানৰ আৰু আছে যিহেতু ন্যায়ালয়ত হাজিৰ কৰা হ'ব আচলতে 17 তাৰিখে হাজিৰ কৰা হ'ব তেতিয়া লক্ষণীয় আৰু আটাইতকৈ লক্ষণীয় বাকৰি গোটেইকেইজন যিকেইজন আচলতে আৰক্ষীৰ অভিযুক্ত হৈ আছে বা গোটেইকেইজনক আৰু 17 তাৰিখে ন্যায়ালয়ত হাজিৰ নিৰ্দেশ আছে দ্বিতীয়বাৰলৈ সেই 17 তাৰিখটো আটাইতকৈ লক্ষণীয় এটা দিন হৈ পৰিব আৰু ইফালে ডিব্ৰুগড় সদৰ থানা সুমি তাৰকিক আৰু অমলানক মাৰাথন জেৰা চলাইছে আৰক্ষীয়ে বিশালৰ ট্ৰেডিং সন্দৰ্ভত সোধা পোছা কৰিছে আৰক্ষীয়ে তদন্তকাৰী আৰক্ষীয়ে ভিডিঅ' প্ৰমাণ সংগ্ৰহ কৰি জেৰা চলাই আছে আনহাতে জেৰাত প্ৰকাশ কৰা তথ্য ভিডিঅ' কৰি সংগ্ৰহ কৰি ৰখাৰো ব্যৱস্থা কৰিছে তদন্তকাৰী বিষয়া ইফালে বিশালৰ কাৰ্যালয়ৰ ডিজাইন কৰা ইণ্টেৰিয়ৰ ডিজাইনাৰ কৰিশ্মা কাকতি আৰু সুমি এটা অডিঅ' কল আৰক্ষীয়ে লাভ কৰিছে আৰু সেই সন্দৰ্ভতো ডিব্ৰুগড় আৰক্ষীয়ে কৰিশ্মাক সোধা পোছা কৰাৰ সম্ভাৱনা আছে পোহৰলৈ আহিছে ডিবি ষ্টক ব্ৰকিঙৰ স্বত্বাধিকাৰী পলাতক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ এটা ভিডিঅ' অত্যাধুনিক কাৰ্যালয়ত বহি টকা গণনা কৰি থকাৰ ভিডিঅ' ভাইৰেল হৈছে কাৰ্যালয়ৰ টেবুল চকীত ডমে ডমে পৰি আছে এয়া টকাৰ বান্দিল টকাৰ লগতে আছে সোণৰ বিস্কুটো এফালৰ পৰা টকা গণনা কৰি থকাৰ এই দৃশ্য কেমেৰাত বন্দী হৈছে এয়া এক্সক্লুচিভ কিছু ভিজুৱেলছ আমি দেখুৱাইছোঁ এইগৰাকী দীপাংকৰ বৰ্মন বৰ্তমান পলাতক হৈ আছে আৰু পলাতক দীপাংকৰ বৰ্মনৰ এয়া এটা ভিডিঅ' যিটো ভিডিঅ'ত এনেধৰণে টকা হিচাপ কৰি আছে টকা গণনা কৰি আছে আৰু এয়া কেৱল টকা গণনা বুলি নহয় হাঁহি হাঁহি টকা গণনা কৰি থকাৰ সমানে সমানে সোণৰ বিস্কুটো আছে ইয়াত কিন্তু এতিয়ালৈকে তাৎপৰ্যপূৰ্ণ কথা হৈছে যে ডিবি ষ্টকৰ এগৰাকী দীপাংকৰ বৰ্মনৰ প্ৰেয়সী জেলত আছে কিন্তু দীপাংকৰ বৰ্মনক এতিয়ালৈকে আৰক্ষীয়ে ৰহস্যজনকভাৱে কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই যুৱকৰ আক্ৰমণক লৈ শিৱসাগৰৰ দিচাংমুখত নিশা উত্তপ্ত পৰিস্থিতি ৰাইজে ঘেৰাও কৰিলে দিচাংমুখ থানা শুকুৰবাৰে এজন যুৱকক আক্ৰমণ কৰাৰ বাবে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল তনুজ তাই নামৰ যুৱকজনক পৰীক্ষিত দাস নামৰ যুৱকজনে আক্ৰমণ কৰাৰ অভিযোগ উত্থাপিত হৈছে আক্ৰমণৰ ফলত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ তনুজ তাই পৰীক্ষিত দাসৰ নেতৃত্বত এটা দলে আক্ৰমণ কৰাৰ অভিযোগ টি এম পি কেৰ নেতা তনুজ তাই বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে অভিযুক্ত যুৱকজনক গ্ৰেপ্তাৰৰ দাবীত থানা ঘেৰাও কৰা হয় নিশাৰ ভাগত পৰীক্ষিত দাস হৈছে ৰাইজৰ দলৰ নেতা পদ্মকান্ত দাসৰ পুত্ৰ ঘেৰা কৰিবলগীয়া আছে অতি দুখেৰে আমি মানে বহুত দুখ পাই আছোঁ কাৰণ কেলৈ যোৱা শুকুৰবাৰে ৰাতি আমাৰ মোৰ ভাইটি তনুষ্টে আমাৰ ককাৰ হেৰি এটা কাজ এটা আছিলে কাজটো কৰি তেওঁ নিজৰ বাঘ নিজা বাঘ গৃহলৈ মানে গৈ থাকোঁতে আমাৰ জেলগাঁও চাৰিআলিত
এসাম দলে তেওঁক মানে চাবিটো বাইকৰ পৰা চাবি কাঢ়ি আহিবলৈ চেষ্টা কৰে। চাবি কাঢ়ি কিনি তেওঁক হুটপুচ কৰি কিনি ধন দাবী কৰে। ধন দাবী কৰোঁতে তেওঁ মানে তনুষ্টাই তেওঁলোকক অপোজ কৰে। আমি এখন গাঁৱৰ ল'ৰা কিয় চিনি নাপাওঁ বুলি কোৱাত একদম মানে উদায় মুদায় তেওঁক ডিঙিত ধৰিছে, কাপোৰ ফালি দিছে আৰু মাথাত মানে দাই দি মানে ঘপিয়াই দিছে। আমাৰ জেলগাঁৱৰ পদ্মকান্ত দাসৰ পুত্ৰ পাৰিষদ দাস ওলাবে পৰিক্ষিত নেকি পৰিক্ষিত দাস নামৰ যুৱকজনে তেওঁক মূৰত আঘাত দিয়ে, ঘপিয়াই ওঠৰা চিলাই পৰে আৰু কাণত ব্লেড মাৰে, ডিঙিত তেওঁক মানে ডিঙিত ধৰি ডিঙিটো আঘাত কৰে। এতিয়া আমাৰ তনুষ্টাই আমাৰ শিৱসাগৰ জয়সাগৰ হস্পিটেলত চিকিৎসাধীন হৈছে। তেওঁ মানে অকণমান দিগদাৰ আছে, মানে অকণ কঠিন হৈছে। আমাক ন্যায় লাগে, আমাৰ প্ৰশাসনৰ ওপৰত বহুত বিশ্বাস আছে। কালি আমি আহিছোঁ, আমি গোটেই ৰাইজ আহিছোঁ, কালি তেওঁলোকে বিশ্বাস দিছে আমাৰ আজি ল'ৰাটোক এৰেষ্ট কৰিম বুলি। কিন্তু আজি তাৰিখলৈকে এই পৰ্যন্তলৈকে তেওঁ একো আমাক ৰিজাল্ট দিব পৰা নাই। আৰু তামোলপুৰত আসামীৰ ৰহস্যজনক মৃত্যু। তিনি মহলীয়া অট্টালিকাৰ পৰা জঁপিয়াই মৃত্যুমুখত পৰে আসামী। থানাৰ পৰা পলায়নৰ চেষ্টা কৰি জাপ দিছিল অট্টালিকাটোৰ পৰা। থানাৰ তৃতীয় মহলাৰ পৰা জঁপিয়ালে ৰবীন দাস নামৰ আসামীগৰাকীয়ে। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ৰবীনক নিয়া হৈছিল হাস্পাতাললৈ। তামোলপুৰ প্ৰাথমিক চিকিৎসালয়ত মৃত্যু হয় আসামীজনৰ। নিহত আসামীজনৰ ঘৰ বাক্সাৰ অক্সিগুৰি ৰিজাৰ্ভত। আসামীজনৰ মৃত্যুক লৈ সৃষ্টি হৈছে গভীৰ ৰহস্যৰ। যুৱতীৰ অশ্লীল ফটো ভাইৰেলৰ অভিযোগত অভিযুক্ত আছিল ৰবীন। নাম্বৰ দৈগ্ৰুং বন্যপ্ৰাণী অভয়াৰণ্যত দুষ্কৃতিকাৰী তাণ্ডৱ। অভয়াৰণ্যত সংঘটিত গুলীচালনাৰ ঘটনা, তহলদাৰী বনকৰ্মী আৰু দুষ্কৃতিকাৰীৰ মাজত গুলীচালনাৰ ঘটনা। শনিবাৰ আৰু দেওবাৰে নিশা সংঘটিত হৈছে গুলীচালনাৰ ঘটনা। গুলীচালনাত হোৱা ক্ষয় ক্ষতিৰ বিষয়ে জনোৱা নাই বন বিভাগে। দুষ্কৃতিকাৰীয়ে গছ কাটি থকা অৱস্থাতে সংঘটিত হৈছে গুলীচালনা। ঘটনাস্থলীৰ পৰা দেওবাৰে জব্দ কৰা হৈছে বাইক চাইকেল, উদ্ধাৰ কৰা হৈছে কাঠফলা মেচিন সহ এখন দা। ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে বন বিভাগে। আচলতে আমি সদায় নাম্বৰ দৈগ্ৰুং অভয়াৰণ্যত তহলাই কটোৱাই গৈ থকা হয়। যোৱাকালিও আমি তহলাই কটোৱাত গৈছিলোঁ। তাতে অভয়াৰণ্যৰ মাজতে কোনো দুষ্কৃতিকাৰীক আমি প্ৰত্যক্ষ কৰোঁ। প্ৰত্যক্ষ কৰাৰ পিছত তেওঁলোক সেই স্থান এৰি পলাই গুচি যায়। তথাপিতো আমি তেওঁলোকৰ পিছা কৰোঁ, কোনো সন্দেহ নাপাওঁ, সম্ভেদ নাপাওঁ। পুনৰ আজি আমাৰ সহকৰ্মী অতীতৰ লগত লৈ পিনি পেট্ৰলিং কটোৱাত যোৱা হয়। তাত পেট্ৰলিঙৰ যি অৱস্থা দেখা পাওঁ, তেওঁৰ কিছু দূৰতে এখন চাইকেল আৰু বাইক আমি দেখা পাওঁ। সেই বাইকখন জব্দ কৰি আঞ্চলিক বন বিভাগৰ কাৰ্যালয়লৈ লৈ অহা হয়। আজি আমি তহলাই কটোৱাত যাওঁতে সেই স্থানৰ ওচৰতে এখন মটৰচাইকেল আৰু এখন চাইকেল জব্দ কৰোঁ। সেই বিষয়ে আমি বগিজান আৰক্ষী থানা অৱগত কৰোঁ আৰু আঞ্চলিক বন বিভাগ অৱগত কৰি জব্দ কৰা চাইকেলখন আৰু বাইকখন আঞ্চলিক বন বিভাগৰ কাৰ্যালয়লৈ লৈ যোৱা হয়। যোৱাকালি আমি সেই সময়তে এটা মেচিন আৰু এখন দা উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। তেওঁলোকে দুষ্কৃতিকাৰীয়ে কাঠ আচলতে গছ কাটি আছিলে নেকি? কাটিব লোৱা তেনেকুৱা কাটিব লওঁতে আমি প্ৰত্যক্ষ কৰোঁ। প্ৰত্যক্ষ কৰি তেওঁক সতৰ্কবাণী আদেশ দিওঁ। তেওঁ সতৰ্কবাণী আদেশ নকৰি পলাই যায়। আমি তেওঁ পিছে পিছে খেদি যাওঁ যদিও আমি তেওঁ ধৰিবলৈ সক্ষম নহওঁ। এডিআরি পরীক্ষার মাজতে বরপেটার এক নং গালিয়া হাতিত এক মর্মান্তিক ঘটনা সংঘটিত হয় যে এহাল ভাতৃ ভগ্নীলৈ আহে দুঃখবর। চাকরি প্রার্থী পুত্র কন্যায় মাতৃক মাত লগায় পরীক্ষা দিবলৈ তেওঁলোক ওলাই গৈছিলে আৰু তেওঁলোক ওলাই যোৱাৰ পিছতে মাতৃ মৃত্যু হয়। যেহেতু তেওঁ বিকৰ ৰোগত আক্রান্ত হৈ আছিলে, বিৰজা দাস নামৰ মহিলাগৰাকী, আৰু তাৰ পিছতে তেওঁৰ মৃত্যু হয়। পুত্র কন্যায় পরীক্ষা দিবলৈ যোৱাৰ বাবে মাতৃৰ মৃত্যুৰ খবর পিতৃয়ে নিদিয়ে তেওঁলোকক। পরীক্ষা দি ঘৰলৈ উভতি আহি চোতালতে দেখে মৃতদেহ আৰু এই ঘটনায় সমগ্র অঞ্চলটোতে শোকৰ ছাঁ পেলাইছে। অসুখ আজি ছমাহ ধৰি কিডনীৰ প্ৰব্লেম, এপ্ৰিল মাহৰ পৰাই এতিয়া কিডনী প্ৰব্লেম হওঁতে ডক্টৰ দেখাইছোঁ। ইয়াতে ক'লে যে ই হৈছে, ভাল হৈ যাব, আপুনি চিন্তা কৰিব নালাগে। তেতিয়া 6 মান্থ হওঁতে মোক ক'লে যে ডক্টৰে ক'লে যে নহয়, আপুনি বাহিৰত নি দেখাওক। তেতিয়া মই বাহিৰত চেন্নাইত লৈ গ'লোঁ। চেন্নাইত গৈ ডক্টৰে চাই চিতি ক'লে যে আপোনাৰ ডায়লিচিছ কৰিব লাগিব, কাৰণ ইয়াত বাহিৰে অন্য উপায় নাই। চেন্নাইত দেখাই আমি আগষ্টৰ 5 তাৰিখে ইয়াতে লৈ আহিলোঁ। ইয়াৰ পৰা আমি গুৱাহাটীত হেল্থ চিটিত ডায়লিচিছ কৰি আছিলোঁ, কিন্তু অহাকালি যোৱা কথা। কিন্তু অকস্মাতে যোৱাকালিৰ পৰহিৰ পৰাই মানুহটো অলপ অসুস্থ হৈ আছে। আমি ভাবিছোঁ কি কৰিম, এতিয়াতো উপায় নাই, অসুস্থ হ'লেও ইয়াত দেখালেতো নহ'ব, ইয়াৰ পৰা ৰেফাৰ কৰি দিব গুৱাহাটী। গুৱাহাটীত মেডিকেলত তাৰ GMCত পঢ়ি থাকিব লাগিব, কামটো নহ'ব, একো কাম নহ'ব। তেতিয়া আমি ভাবিছোঁ যে পৰহি যে সোমবাৰে যাতে যাম, আমি গাড়ী লৈ যাম। গাড়ী নাই, সমৰ্থ নাই, তথাপিও গাড়ী লৈ যাম যেনেকৈ হ'লেও। বহুত টকা পইচা খৰচ কৰিলোঁ মাকৰ লগত,
এটা বড় হয়ে যাম বলে ভাবি আর আসো কালি রাতের পরে একেবারে অসুস্থ আর মানু মানে একেবারে কথা কব নয় এরকম অবস্থা রাতে গোটে রাতে খাওয়া নাই গার বিষ বলে কয়ে আছে আমি পানি গরম দিয়ে শিকি আসো নহল রাতেপা আজ রাতেপা আর ছটা বাজার ইন্টারভিউ লড়ার ইন্টারভিউ আছে ছটা বাজার দেওয়া পড়া গল কিন্তু মাকক মাত দি কৈছে যে মা মই ইন্টারভিউ আছে দিবা যাওঁ মাক কৈছে যোৱা যি আহা এই যি গল গল আৰু তাৰপিছত মই চাৰে ছটা বজাত মাকে মই আহি মাকক মাতোঁ চফাত বহি আছে যিফালে মাতোঁ সেইফালে হালি যায় তাৰপিছত লগে লগে মেডিকেল লৈ গ'লোঁ মেডিকেল লৈ গ'লোঁ ডক্টৰে কৈছে নাই ডেড কি কৰিম তাৰপিছত আৰু লৈ আহি ঘৰত বহি আছে ল'ৰা ইণ্টাৰভিউ দিব গৈছে তাৰ তাক কোনো খবৰ দিয়া নাই তেওঁলোকে ভাবিছে তাক খবৰ দিলে ইণ্টাৰভিউ নষ্ট হ'ব তাৰ ভৱিষ্যত জীৱনটোৰ কাৰণে যদি চাকৰি এটা পায় বাচি যাব মাকৰ এতিয়া আশা গতিকে সেইখিনি পূৰণ কৰিব পাৰি নোৱাৰে এতিয়া ভগৱান চাই দিব গৰ্ভস্থ শিশুৰ মৃত্যু কেন্দ্ৰ কৰি মণিপুৰত আন এক প্ৰতিবাদ ঘটনাৰ পাছতে কাকুৱা জিলাত আৰক্ষীৰ বাহনত আক্ৰমণ কৰে প্ৰতিবাদকাৰীয়ে আৰক্ষী অধীক্ষকৰ গাড়ীত আক্ৰমণ কৰে প্ৰতিবাদকাৰীয়ে আৰক্ষী কন্দুৱা গেছ নিক্ষেপৰ ফলত মৃত্যু হৈছিল শিশুটি প্ৰতিবাদকাৰী আক্ৰমণত বিস্তৰ ক্ষতি সাধন বাহনখনৰ শিল আৰু গুলীৰে আক্ৰমণ কৰা হৈছিল আৰক্ষীৰ বাহনত প্ৰতিবাদকাৰী কাৰ্যকলাপক লৈ উদ্বিগ্নতা প্ৰকাশ কৰিছে আৰক্ষীয়ে স্থানীয় নেতাসকলক আগবাঢ়ি অহাৰো আহ্বান জনাইছে আৰক্ষীয়ে পৰিৱেশ স্বাভাৱিকতা অনাত সহায় কৰিবলৈও আহ্বান জনাইছে আৰক্ষীয়ে আৰক্ষীয়ে শান্তিপূৰ্ণ আলোচনাক অগ্ৰাধিকাৰ দিবলৈও আহ্বান জনাইছে আৰু মণিপুৰত শান্তিৰ আহ্বান জনাই শতাধিক লোকৰ সমদল এণ্ট্ৰত শ শ লোকে অংশগ্ৰহণ কৰিলে সমদলত মেইৰা পেবীসকলে উলিয়াই এই শান্তিপূৰ্ণ সমদল মণিপুৰত সাম্প্ৰতিক পৰিস্থিতিক লৈ উদ্বেগ প্ৰকাশ কৰে ৰাইজে সমদলত সৰহ সংখ্যক জনগোষ্ঠীয় মহিলাই অংশগ্ৰহণ কৰে প্ৰশাসনৰ সমস্যাসমূহ সমাধানৰ দাবী জনাই শান্তিপূৰ্ণভাৱে ওলাই আহে ৰাইজ চামগুৰিত উপনিৰ্বাচনৰ পূৰ্বে গৰম ৰাজনীতিত নিৰাপত্তাৰক্ষী অবিহনে চামগুৰিত উপস্থিত জিতু গোস্বামী ৰকিবুল হুছেইনক প্ৰত্যাহ্বানেৰে চামগুৰিত বিজেপি বিধায়কগৰাকী উপস্থিত হৈ ৰকিবুল হুছেইনৰ গুণ্ডা বাহিনীক ভয় নকৰে বুলি তেওঁ প্ৰত্যাহ্বান জনায় কেইবাটাও আধাৰশিলা স্থাপন কৰে বিজেপি বিধায়কজনে লাওখোৱাৰ সংখ্যালঘুৱে তেওঁক নিৰাপত্তা দিব বুলি পূৰ্বে মন্তব্য কৰিছিল আধাৰশিলা স্থাপন কাৰ্যসূচীত অংশগ্ৰহণ কৰি ৰকিবুল হুছেইনক সমালোচনা কৰে জিতু গোস্বামীয়ে চাওক মই কিছুদিন আগত চামগুৰিৰ পৰা বহুকেইজন ৰাইজে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি আকৃষ্ট হৈ ভাৰতীয় জনতা পাৰ্টী জইন কৰিছিলে জইন কৰাৰ পাছতে ইয়াৰ যিজন প্ৰাক্তন বিধায়ক আছিলে বৰ্তমান ধুবুৰী সাংসদ তেখেতে সদৰ থানাত এখন এজাহাৰ দিছিলে যে তেখেতৰ পৰিয়ালৰ প্ৰতি নিৰাপত্তাৰ ভাবুকি আহিছে তেখেত এইটো সমষ্টিত প্ৰায় চাৰিবাৰ বিধায়ক হৈছে চাৰিবাৰ বিধায়ক হোৱা মানুহ এজনৰ পৰিয়ালৰ প্ৰতি নিৰাপত্তাৰ ভাবুকি অহাত আচৰিত হৈছোঁ আৰু মোক এই সমষ্টিৰ বহুখিনি পঞ্চায়তৰ পৰা বহুতো ৰাইজে মোক নিমন্ত্ৰণ জনাইছিলে ইয়াত কিছুমান ইয়াত উন্নয়নমূলক কামৰ শিলান্যাস কৰিবৰ কাৰণে তেখেতে এইটো নিৰাপত্তাৰ কথা যেতিয়া কৈছিলে মই কৈছিলোঁ যে মই ইয়ালৈ আহিম ৰাইজে মোক মাতিছে আৰু বিনা নিৰাপত্তাত আহিম আৰু নিৰাপত্তা নোলোৱাকৈ আজি আহিলোঁ আৰু আহি গোটেইকেইটা ধুনীয়াকৈ শিলান্যাস কৰিলোঁ ৰাইজৰ মাজত আৰু প্ৰায় 2000ৰ ওপৰত ৰাইজে আজি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে আৰু মই এটা কথাই ক'ব বিচাৰিছোঁ যে এইবাৰ চামগুৰিত ৰাইজে পৰিৱৰ্তন বিচাৰিছে মই ইয়াৰ পৰাই আপোনালোকক কৈছোঁ মই চামগুৰিলৈ আহিছোঁ উন্নয়নৰ কাৰণে ৰাইজৰ নিৰাপত্তাত আহিছোঁ আজি ৰাজীৱ কি ৰাইজৰ সঁহাৰি আপোনালোকে দেখাই পাইছে এতিয়া কি ধুনীয়া ৰাইজৰ সঁহাৰি ইয়াতকৈ আৰু কি লাগে লখিমপুৰৰ দুটা স্থানত নিশাৰ ভাগত মাহ প্ৰসাদত বিষক্ৰিয়া হয় লালুক পুখুৰীয়া লালুক ঢেকীয়াজুলিত খাদ্যত বিষক্ৰিয়া পেটৰ বিষ বমি মূৰ ঘূৰণিত ভুগিছে আক্ৰান্তসকলে প্ৰায় 80জনকৈ লোক চিকিৎসাধীন অৱস্থাত আছে মহিলাসহ প্ৰায় 80জনকৈ লোক চিকিৎসাধীন অৱস্থাত আছে উন্নত চিকিৎসাৰ বাবেও লখিমপুৰলৈ কেইবাজনকো প্ৰেৰণ কৰা হৈছে লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে বৰ্তমান সকলো আদ্য শ্ৰাদ্ধৰ প্ৰসাদ খাই লালুক ঢেকীয়াজুলিত কেইবাজনো লোক অসুস্থ হৈ পৰে কালি মাকৰ ঘৰত গমাকৰ বছৰিকে আছিলে তাতে সেই প্ৰসাদ চখাদ খালে যে পায়স চায় খালে ৰাতি এটা বজাৰ পৰা মানে শৌচ বমি হ'ল জ্বৰো হ'ল আমি ভাবিছোঁ এনেই শৌচ বমি হৈছে আৰু পৰীক্ষা দিবলৈ যাব লাগে ৰাতিপুৱা ঠিকছে নেমু চেমু খুৱাই দিলোঁ নি টেবলেট ফাৰ্মাচীৰ পৰা আনি খুৱাই দিলোঁ
তাতো কমি গৈছে, আহোঁতে ৰাস্তাত কমি গৈছে, গাঁৱতো কমি গৈছে, তেনেকৈ পইচা দি আৰু বাহিৰে মেডিকেলে লৈ আহিলোঁ বেছি হোৱাৰে। কিমানজন হৈছে এতিয়া? কিমানজন নথনীয়ে 40 জন নিলে গৈছে, এতিয়া আৰু বহুতখিনি আনিলে। কোন গাঁও আপোনালোকৰ? আমাৰ বোৱাৰীজনী এতিয়া মই বোৱাৰীজনী মাকৰ ঘৰ বাৰ মেলত, আমি এগাঁও মেলত। ট্রেডিং আর বিনিয়োগের নামত 100 কোটি লুটা মুসলপুরা মাইনাও ব্রহ্মর সহযোগী দীপাঙ্কর ভট্টাচার্য গ্রেপ্তার। পশ্চিমবঙ্গের আরক্ষীয় গ্রেপ্তার করলে টিহুর দীপাঙ্কর ভট্টাচার্যক। ডিঙিত গধুর সোনার চেইন পিঁধি উঠা ফটো সোশ্যাল মিডিয়া দিছিল। ফটো দেখার পাছতে দীপাঙ্করক চর্চা আরম্ভ হয়েছে। দীপাঙ্কর আছে কেবাঠাইতো ঘর, কেবাখনো গাড়ি, যে একটা ব্যাংকত চাকরি করেছিল দীপাঙ্করে। তারপরে মাইনা ব্রহ্মর সংযোগত আসছিল। মাইনা ব্রহ্মই এই দীপাঙ্কর ভট্টাচার্যর ছত্রছায়াতে থাকি কোটি কোটি টাকা লুণ্ঠন করেছিল। বর্তমান আরক্ষীয় গ্রেপ্তার করেছে দীপাঙ্কর ভট্টাচার্যক। আরে দীপাঙ্কর ভট্টাচার্যক ইতিমধ্যে গ্রেপ্তার করা হয়েছে। দীপাঙ্কর ভট্টাচার্যর নাম তেতিয়া পোহরলে আহিছিল, তেতিয়া চর্চালে আহিছিল, যেতিয়া মাইনা ব্রহ্ম পান দোকানী মাইনা ব্রহ্মই 100 কোটি টাকা লুণ্ঠন করার কথা পোহরলে আহিছিল। মাইনা ব্রহ্মই যে অকলে 100 কোটি টাকা লুণ্ঠন করা নাই, আর কারোবার লগত আছে বা আর কোনো আছে সেই চক্রত, সেই কথা তেতিয়াই বিচার খুচার করার অন্তত জানিব পৰা গৈছিলে যে এইগৰাকী দীপাঙ্কর ভট্টাচার্য যি সেই সময়ত ব্যাংকত আছিলে, তাতে তাত থকা এটা ব্যাংকত চাকরি করেছিল, আর এই দীপাঙ্কর ভট্টাচার্যর সহযোগত মাইনা ব্রহ্মই লুটিছিল 100 কোটি টাকা। হোজাই মুরাজহারত আরক্ষীর অভিযান উদ্ধার হয়েছে 9mm পিস্তল আর 3 যায় সজীব গুলি। কবির উদ্দিন নামের এজন লোকরপরা উদ্ধার করা হয়েছে পিস্তলট। হোজাই আরক্ষীর অপরাধ শাখার তথ্যর ভিত্তিত চলে অভিযান। অধিক তথ্যর আরক্ষীর জেরা অব্যাহত। 9mm পিস্তল আর 3 যায় সজীব গুলি উদ্ধার হয়েছে। হোজাইত কবির উদ্দিন নামের এজন লোকরপরা উদ্ধার করা হয়েছে পিস্তলট। রহাত ই রিক্সা চালকর সন্মুখত আঁঠু কাঢ়ি ক্ষমা ভিক্ষা গৃহরক্ষী জওয়ানর। রিক্সা চালকর মাজত সৃষ্টি হওয়া কাজিয়ার বাবে রহা নতুন চারিআলিপা জিতু ডেকা নামের চালকজনক থানালে নি প্রচণ্ড মারধর করেছিল রহা থানার গৃহরক্ষী জওয়ান যদুনাথে। ঘটনাটো শুক্রবারে ঘটিছে। অভিযোগ অনুসরি জিতু ডেকায় রহা নতুন চারিআলিত নিজের ই রিক্সাখন রখাই থাকা অবস্থাত মিন্টু সেনাপতি নামের আন এগারী চালকর সহ কিছু বাক বিতণ্ডাত লিপ্ত হয়েছিল। ইয়ার পিছনে মিন্টু সেনাপতি নামের চালকজনে রহা আরক্ষীলে ফোন করেছিল। রহা আরক্ষী আহি জিতু ডেকাক থানালে লৈ গৈছিল। পিছত আরক্ষী থানালে নি চালকজনক প্রচণ্ড মারপিট করে গৃহরক্ষী যদুনাথে। ইয়ার পিছনে 300 টাকা উৎকোচ লৈ জিতু কানকি যাবলৈ দিয়ে। এই ঘটনা কেন্দ্র করে রহাত ই রিক্সা চালকর মাজত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছিল। আরক্ষী এনে কর্মকাণ্ডর বাবে উচিত তদন্ত আর ন্যায় বিচারি রহা ই রিক্সা চালকর সদস্য সকলে রহা আরক্ষী চকীত এজাহার দাখিল করে। লগেলগে সকল চালক সম্মুখত নিজের ভুল স্বীকার করে আঁঠু কাঢ়ি ক্ষমা বিচারে গৃহরক্ষী জওয়ান যদুনাথে। এ ডি আর পরীক্ষা অনুষ্ঠিত হয়ে গেল, কিন্তু এই পরীক্ষার সময় লক্ষিমপুরের একটা পরীক্ষা কেন্দ্রত এজন শিক্ষকে পরীক্ষার্থীক সহায় করার অভিযোগ আনে এগারী পরীক্ষার্থী। আর এই অভিযোগে শিক্ষকজনের বিরুদ্ধে তাৎক্ষণিকভাবে বিহিত ব্যবস্থা লোবলে মুখ্যমন্ত্রী আরক্ষী সঞ্চালক প্রধানক সোশ্যাল মিডিয়াযোগে অনুরোধ করে। লক্ষিমপুরের বগলিজান উচ্চ মাধ্যমিক বিদ্যালয় পরীক্ষা কেন্দ্রের 2 নং কোঠাত এই ঘটনা সংঘটিত হওয়ার অভিযোগ আনে পরীক্ষার্থীজনে। পরীক্ষা গৃহটির দায়িত্বত আছিল মনীষা দেবী নামের এগারী শিক্ষয়িত্রী। শিক্ষয়িত্রীগীর উপস্থিতিতে অন্য এগারী চশমা পরিহিত শিক্ষক কোঠাত সুমাই দুজন পরীক্ষার্থী গণিত বিষয়ের প্রায় 8-10টাক উত্তর কই দিয়া বলেও অভিযোগ আনে এগারী পরীক্ষার্থী। মূল সেন্টার আছিল লক্ষিমপুর জেলার বগলিজান উচ্চ মাধ্যমিক বিদ্যালয়ের 2 নং রুমত। 2 নং রুমত একচুয়ালি এগারী শিক্ষয়িত্রী অর্থাৎ ইনফ্লুয়েঞ্জিটর পড়েছিল মনীষা দেবী নামের এগারী শিক্ষয়িত্রী। তেখেত থাকার অবস্থাতে অন্য এগারী শিক্ষক অর্থাৎ চশমা পরিহিত এগারী অন্য এগারী শিক্ষকে আহি এগারী পরীক্ষার্থীক লগতে আর মূল পাশৰ ব্ৰাঞ্চৰ বেঞ্চৰ এগৰাকী পৰীক্ষাৰ্থী সেই শিক্ষকজনে গণিত বিষয়ৰ প্ৰায় 8-10 নম্বৰ তেখেতলোকে কৈ দিয়া মোৰ দৃষ্টিগোচৰ হৈছিলে। গতিকে মই এই সম্পৰ্কে মই ইতিমধ্যে সামাজিক মাধ্যমৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তথা মাননীয় আমাৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীয়ালৈ মই ইতিমধ্যে টেগ কৰি তেখেতক জনাইছোঁ এই সম্পৰ্কে। গতিকে এই সম্পৰ্কে অতি তাৎক্ষণিকভাৱে তাতে উক্ত বিষয়টির উপর গুরুত্ব আরোপ করে সঠিকভাবে তাতে ন্যায় প্রদান করে।
পুনৰ ডনাল্ড ট্ৰাম্পক হত্যাৰ চেষ্টা। ফ্লৰিডাৰ ৱেষ্ট পাম বিচত গল্ফ খেলি থকা ট্ৰাম্পলৈ একে ছিৰিজৰ ৰাইফলেৰে গুলীওৱাৰ চেষ্টা যুবিতৰ। এফ বি আই গ্ৰেপ্তাৰ কৰিছে যুবিতটোক। ট্ৰাম্প এতিয়া সুৰক্ষিত বুলি আমেৰিকাৰ নিৰাপত্তা তথা তদন্তকাৰী সংস্থাটোৱে প্ৰকাশ কৰিছে। পুনৰ এবাৰ কৈছোঁ যে এবাৰ আকৌ এবাৰ ডনাল্ড ট্ৰাম্পক হত্যাৰ চেষ্টা কৰা হয় আৰু তেওঁ লগতে সুৰক্ষিত আৰু হাৰ নামানো বুলি উল্লেখ কৰে ডনাল্ড ট্ৰাম্পে। ফ্লৰিডাৰ ৱেষ্ট পাম বিচত গল্ফ খেলি থকা ট্ৰাম্পলৈ একে ছিৰিজৰ ৰাইফলেৰে গুলীওৱাৰ চেষ্টা কৰে যুবিতই। এফ বি আই গ্ৰেপ্তাৰ কৰিছে যুবিতটোক। ট্ৰাম্প এতিয়া সুৰক্ষিত বুলিও আমেৰিকাৰ নিৰাপত্তা তথা তদন্তকাৰী সংস্থাটোৱে প্ৰকাশ কৰাৰ লগতে ট্ৰাম্পেও কৈছে যে তেওঁ সুৰক্ষিত আৰু তেওঁ হাৰো নামানে। পুনৰ প্ৰসংগ এ ডি আৰ পৰীক্ষা। কাৰ্বি আংলং আৰক্ষীৰ জালত পৰিছে চাৰি প্ৰবঞ্চক। এ ডি আৰ উত্তীৰ্ণ কৰাই দিয়াৰ নামত প্ৰবঞ্চনা, ধনৰ বিনিময়ত উত্তীৰ্ণ কৰাই দিয়াৰ প্ৰলোভন। গ্ৰেপ্তাৰ হৈছে মৰিগাঁৱৰ সপোন দাস, যোৰহাটৰ প্ৰমিলা শইকীয়া। গ্ৰেপ্তাৰ হৈছে কাৰ্বি আংলঙৰ ৰবীন কুমাৰ বৰা, দেৰগাঁৱৰ তুলুমণি শইকীয়া। বি এন এছ 61-2 ধাৰাত ডিফু থানাত গোচৰ ৰুজু কৰা হৈছে। নিশাই কাৰ্বি আংলং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰবঞ্চককেইটাক। নাই, এইটো পইচা সংগ্ৰহ কৰা বুলি নহয়, আমাৰ বস্তুটো ক্লিয়াৰ কৰি দিছোঁ। এইটো এটা আমি ইনফৰ্মেশ্যন পাইছিলোঁ যে এটা কনভাৰ্চেশ্যন চলি আছিলে, দুগৰাকী কেণ্ডিডেটক তেওঁলোকে প্ৰলোভন দিছিলে যে তেওঁলোকে চাকৰি লোৱাত সহায় কৰি দিব। তো সেই ক্ষেত্ৰত আমি এজন ব্যক্তিক ডিফুৰ পৰা কৰাক্ত কৰিছিলোঁ, ৰবীন কুমাৰ বৰা। আৰু তেখেতৰ আমি যেতিয়া ইনফৰ্মেশ্যন কৰিলোঁ তেতিয়া আমি গম পালোঁ যে তেওঁ যাৰ লগত কণ্টেক্ট কৰি আছে মৰিগাঁৱৰ এগৰাকী ব্যক্তি সপোন দাস। তো তেখেতে তেওঁলোকক সেই বস্তুটোত প্ৰমিচ কৰিছিল। তো এই কনভাৰ্চেশ্যনখিনি পাইছিলোঁ আমি, ইনক্ৰিমিনেটিং কিছু মেটেৰিয়েল আমি মোবাইল ডিভাইচত পাইছিলোঁ। সেইমতে আমি তেওঁলোকক কৰাক্ত কৰিলোঁ, মৰিগাঁৱৰ পৰা সপোন কুমাৰ দাসক কৰাক্ত কৰিলোঁ। তাৰপাছত যি দুগৰাকী কেণ্ডিডেট আছিল তেওঁলোকক যোৰহাট আৰু গোলাঘাটৰ পৰা কৰাক্ত কৰি অনা হয়। তো সেই সংক্ৰান্তত আমি ইয়াতে ডিফু পি এছত এটা আমি কেছ ৰেজিষ্টাৰ কৰিলোঁ। আপোনালোকে জানিব এখন নতুন এক্ট আছে, লেজিষ্লেশ্যন হৈছে যোৱা মাৰ্চ মাহত। তো সেইখনৰ আণ্ডাৰত আমি কেছটো ৰেজিষ্টাৰ কৰিছোঁ, ডিফু পি এছ কেছ নাম্বাৰ 73/2024, আণ্ডাৰ ছেকশ্যন 61 ছাবছেকশ্যন 2 বি এন এছ ভাৰতীয় নাগৰিক সংহিতা। কটকটীয়া নিৰাপত্তাৰ মাজত সুকলমে সমাপ্ত হ'ল এ ডি আৰ তৃতীয় বৰ্গৰ এইচ এছ পৰ্যায়ৰ পৰীক্ষা। পেপাৰ লীক ৰোধ কৰাৰ বাবে ৰাজ্যজুৰি ইণ্টাৰনেট কৰ্তন কৰি সম্পন্ন কৰিলে নিযুক্তি পৰীক্ষা। 2305 পৰীক্ষা কেন্দ্ৰত 7650 পদৰ বাবে পৰীক্ষাত বহিল 1,00,000 প্ৰাৰ্থী। সুকলমে সামৰণি পৰিল তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ। কোনো বিতৰ্ক নোহোৱাকৈ সতৰ্কতাৰে প্ৰথমটো এ ডি আৰ পৰীক্ষা সম্পন্ন কৰাৰ বাবে বিষয়াবৰ্গ আৰু কৰ্মচাৰীৰ লগতে প্ৰতিগৰাকী পৰীক্ষাৰ্থীক ধন্যবাদ জনাই এক্সত পোষ্ট মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ছুপাৰ ছানডেৰ পুৱা 10 বজাত আৰম্ভ হৈছিল 7650 পদৰ বাবে তৃতীয় বৰ্গৰ লিখিত পৰীক্ষা। 28খন জিলাৰ মুঠ 2305 কেন্দ্ৰত অনুষ্ঠিত পৰীক্ষাত অৱতীৰ্ণ হ'ল 11,23,204 প্ৰাৰ্থী। স্বচ্ছ আৰু নিকা নিযুক্তিৰ লক্ষ্যৰে মুখ্যমন্ত্ৰীয়ে লোৱা উদ্যোগক প্ৰশংসাৰে উপচাই পেলালে পৰীক্ষাৰ্থীৰ লগতে অভিভাৱকেও। যিখিনি কৰিছে ঠিকে কৰিছে। আমাৰ চৰকাৰক এটাই ক'ব খুজিছোঁ যে অশেষ ধন্যবাদ এনেকুৱা এটা হেৰি নিযুক্তিৰ এক্সাম পতাৰ কাৰণে। ডিচিপ্লিন মেইনটেইন হৈছে, সব ঠিকে আছে, সকলো ঠিকে আছে। অঁ, সব ঠিকে আছে। শদিয়াৰ পৰা ধুবুৰীলৈকে কতো কোনো হানি বিঘিনি নোহোৱাকৈ দুপৰীয়া 1:30 বজাত অন্ত পৰিল এ ডি আৰ তৃতীয় বৰ্গৰ এইচ এছ পৰ্যায়ৰ পৰীক্ষা। কটকটীয়া নিৰাপত্তাৰ মাজত নিযুক্তি পৰীক্ষা সম্পন্ন হোৱাৰ পাছত মুকলি কৰা দুৱাৰেৰে পৰীক্ষা কেন্দ্ৰৰ পৰা ওলাই আহিল জাকে জাকে পৰীক্ষাৰ্থী। পৰীক্ষা শেষ কৰি ওলাই আহোঁতে কাৰোবাৰ মুখত লাগি আহিল একোঠা মিঠা হাঁহি, আন কিছুমানে আহিল উন্দোলা মুখেৰেই। 3.5 ঘণ্টা ধৰি নিমাওমাও হৈ থকা ৰাজ্যৰ ৰাজপথত হঠাৎ 11,00,000 পৰীক্ষাৰ্থী উবুৰি খাই পৰাত ঠায়ে ঠায়ে সৃষ্টি হ'ল তীব্ৰ যানজঁটৰ। একাংশ পৰীক্ষাৰ্থীৰ লগত অহা অভিভাৱকেও অৰিহণা যোগালে ৰাজপথৰ ভিৰত। পাছে পৰীক্ষা চলাকালীন ইণ্টাৰনেট সেৱা অচল হৈ থকাত নগুৰ নাকতি নোহোৱা হ'ল বহুজনৰ। 10 বজাৰ পৰা বন্ধ থাকিব লগা ইণ্টাৰনেট সেৱা 9 বজাৰ পূৰ্বেই বাতিল কৰি অধিক সচেতনতাৰ পৰিচয় দিলে প্ৰায় প্ৰতিটো ছাৰ্ভিচ প্ৰভাইডাৰে। ইফালে 2 বজালৈকে বন্ধ হৈ থকা ইণ্টাৰনেট সেৱাৰ বাবে অচল হৈ থাকিল অনলাইন ধন দিয়া লোৱাৰ ব্যৱস্থাৰ লগতে অনলাইন খাদ্য যোগান আৰু যান বাহন সেৱা। 4 ঘণ্টাৰো অধিক সময় ইণ্টাৰনেট বন্ধ কৰিব লগা তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাক লৈ যুদ্ধকালীন তৎপৰতা দেখা গ'ল প্ৰতিটো পৰীক্ষা কেন্দ্ৰত। স্পৰ্শকাতৰ হিচাপে চিহ্নিত 429 পৰীক্ষা কেন্দ্ৰত প্ৰশাসনে মোতায়েন কৰিলে অতিৰিক্ত আৰক্ষী আৰু গৃহৰক্ষী জোৱান।
প্রায় এসপ্তাহে বিভিন্ন মাধ্যমত সরকারে ঘোষণা করে থাকা এডিআরই পরীক্ষার নীতি নিয়ম কানত নুসুমা একাংশই বেগে চেগে পরীক্ষা কেন্দ্রত সুমার চেষ্টা করে বাধা পালে আরক্ষীর পরীক্ষা কেন্দ্রের দুয়ারদলিত দম বান্ধিলে পরীক্ষার্থীর বেগে একাংশই কেটামান টকার মেনেজ করে কাষরে দোকানত খার ব্যবস্থা করলে বেগর বস্তু বাহনি কার্যত 7,650 পদর অনুষ্ঠিত উচ্চ মাধ্যমিক পর্যায়ের তৃতীয় বর্গর লিখিত পরীক্ষাক লৈ দেওবারে পুয়ারেপরা বিয়লিলৈকে ব্যস্ত হয়ে থাকিল পরীক্ষার্থী আর অভিভাবকর লগতে আরক্ষী প্রশাসনের সকল বিষয়া কর্মচারী 7,650 যুবক যুবতীর স্বচ্ছ আর নিকা নিযুক্তির স্বার্থত দেওবরিয়া ছুটির দিন বাতিল হওয়াত কোনো আপত্তি নকরিলে সরকারি কর্মচারী ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট ইফালে এডিআরই পরীক্ষা কেন্দ্রত চেকিংর নামত মহিলা আরক্ষীর বিরুদ্ধে নির্যাতন চলার অভিযোগ আনিছে এগারী যুবতী যুবতীগিয়ে সামাজিক মাধ্যমযোগে প্রকাশ করলে নিজের ক্ষোভ নলবারী জেলার বেলসরস্থিত শহীদ স্মৃতি সিনিয়র সেকেন্ডারি স্কুলের পরীক্ষা কেন্দ্রত সংঘটিত হয়েছে এই ঘটনাটি অভিযোগ অনুসরি চেকিংর নামত মহিলা আরক্ষী জওয়ানে শরীরের বিভিন্ন স্থানত হাত দিছিল প্রার্থীগুলি যুবতী প্রার্থীগুলি উত্থাপন করেছে অভিযোগ ভবিষ্যতে যাতে এনে নহয় তার মুখ্যমন্ত্রীক আহ্বান করেছে সেইটো বস্তু তো তাত কি হয়েছিল আমার এক্সামের আগতে চেকিং হয়েছিল যে সব কেটা মানে সেন্টারতে হয় তো আমার ইয়াতেও এক্সাম হলতো হয়েছে তো তাতে কি করলে যেটা ছোৱালীবিলাক মাতি আছে ছয় সাতটাকে ছোৱালী বিদ্যালয়ে যাবলে দিয়ে আছে আর লেফট সাইডে কি করেছে চেকিংয়ের ব্যবস্থা করেছে তাতে দুগৰাকী মহিলা আছে তেখেতসকলে আমাক চেকিং করেছে তো সেইটোলৈকে ঠিকই আছে সবতে চেকিং হয় আমার ইয়াতেও হয়েছে কিন্তু কথাটো হয়েছে তাতে যে চেকিং করার নামত তেখেতসকলে আমার যে বডিত টাচ করেছে সেইটো বস্তু মোৰ মানে হজম নহল তেনেকে মই বুলি নহয় তাতে বহুতগৰাকী যিমানগৰাকী তাতে পৰিছে মহিলা গোটেইকেইজনীয়ে চাইছে মোৰ যেটো একদমেই ভাল নাই লগা মই একদমেই ভাল পোৱা নাই আৰু তাতে মহিলাই পৰিছে বাৰু মই মতা মানুহ নাছিলে মহিলাই আছিলে কিন্তু কথা হৈছে তেখেতসকলে হয় কিন্তু কথা হৈছে তেখেতসকলে তেনেকে আমাৰ বডিত চুবলৈ সাহস ক'ত পালে যুবতীগৰাকীৰ অভিযোগৰ পিছতে তদন্ত ঘোষণা কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে নলবাৰী জিলা আয়ুক্তৰ লগতে ডি আই জিক তদন্তৰ নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে যিহেতু মহিলা আৰক্ষীৰ বিৰুদ্ধে অভিযোগ আছে যে তেওঁলোকক চেকিঙৰ নামত হাৰাশাস্তি কৰা হৈছে গতিকে সেই অভিযোগ যেতিয়া ছ'চিয়েল মিডিয়াত দিলে তাৰ পিছতে এয়া জি পি সিঙে এটা টুইট কৰিছে আৰু এই গোটেই তেওঁ যি অভিযোগটো আনিছে সেই অভিযোগৰ ভিত্তিত তদন্ত ঘোষণা কৰিছে তাত কি হয়েছিল আমার এক্সামের আগতে চেকিং হয়েছিল যে সব কেটা মানে সেন্টারতে হয় তো আমার ইয়াতেও এক্সাম হলতো হয়েছে তো তাতে কি করলে যেটা ছোৱালীবিলাক মাতি আছে ছয় সাতটাকে ছোৱালী বিদ্যালয়ে যাবলে দিয়ে আছে আর লেফট সাইডে কি করেছে চেকিংয়ের ব্যবস্থা করেছে তাতে দুগৰাকী মহিলা আছে তেখেতসকলে আমাক চেকিং করেছে তো সেইটোলৈকে ঠিকই আছে সবতে চেকিং হয় আমার ইয়াতেও হয়েছে কিন্তু কথাটো হয়েছে তাতে যে চেকিং করার নামত তেখেতসকলে আমার যে বডিত টাচ করেছে সেইটো বস্তু মোৰ মানে হজম নহল তেনেকে মই বুলি নহয় তাতে বহুতগৰাকী যিমানগৰাকী তাতে পৰিছে মহিলা গোটেইকেইজনীয়ে চাইছে মোৰ যেটো একদমেই ভাল নাই লগা মই একদমেই ভাল পোৱা নাই আৰু তাতে মহিলাই পৰিছে বাৰু মই মতা মানুহ নাছিলে মহিলাই আছিলে কিন্তু কথা হৈছে তেখেতসকলে হয় কিন্তু কথা হৈছে তেখেতসকলে তেনেকে আমাৰ বডিত চুবলৈ সাহস ক'ত পালে যিহেতু চেকিঙৰ নামত তেওঁক হাৰাশাস্তি কৰা বা অভদ্ৰামী কৰা বুলি তেওঁ অভিযোগ আনিছে তাৰ পিছত আমি ক'লোৱেই যে জি পি সিঙে ইতিমধ্যে সেই সন্দৰ্ভত তদন্ত ঘোষণা কৰিছে নলবাৰী বেলচৰৰ এটা পৰীক্ষা কেন্দ্ৰত এই ঘটনা সংঘটিত হৈছে তেওঁ অভিযোগ উত্থাপন কৰিছে আৰু তাকে লৈ বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু কালিৰ দিনটোত এডিআৰই পৰীক্ষাৰ সময়ছোৱাত আচলতে সম্পূৰ্ণৰূপে যাতে তাত কোনো ধৰণৰ অসৎ উপায় অৱলম্বন নকৰে কোনো পৰীক্ষাৰ্থীয়ে তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছিলে ইণ্টাৰনেট কৰ্তন কৰা হৈছিলে সম্পূৰ্ণৰূপে যিখিনি চেকিং লাগে সেইখিনি কৰা হৈছিলে গতিকে এটা কটকটীয়া ব্যবস্থার মাজে এই পরীক্ষা অনুষ্ঠিত হয়েছিল আর সুকলমে পরীক্ষা অনুষ্ঠিত হল কিন্তু কোরবাত কোরবাত এই এনেকা ধরনের কিছু কথা রয়ে গেল যত চেকিংয়ের নামত অভদ্রামী করার কথা আহিলে মহিলা আরক্ষীয়ে করেছে কিন্তু কৈছে যে মোক এনে ধরনের চার অধিকার কত পালে আর তারপরে দেখবলে পাওয়া গেছে যে জি পি সিঙেও টুইট করেছে তারপরে প্রতিক্রিয়া ব্যক্ত করেছে বহুজনে প্রতিক্রিয়া ব্যক্ত করেছে আর এনে ধরনের কেবাটাও তো ধরনের ঘটনা আছে আর ইয়ার পূর্বেও আমি কোথায় যে লক্ষিমপুরতো তো ধরনের একটা ঘটনা সংঘটিত হয়েছে যে এগারী পরীক্ষার্থীর সম্মুখতে দেখিছে এগারী শিক্ষকে আহি কেগারীমান পরীক্ষার্থীকে শিকাই দিছে অঙ্ক করে দিছে বলেও কৈছে যিয়ে নহক এনেকা ধরনের কেটামান ঘটনা সংঘটিত হয়েছে যাক লৈ কিছু ব্যবস্থা গ্রহণ করবর পরীক্ষার্থীসকলে মুখ্যমন্ত্রীগুলিক আহ্বান জানাইছে
আৰু গুড মৰ্নিং 18 পৰা বিদায় লৈছো। ইয়াৰ পিছতে লৈ আনিম দুটা সংবাদ।